সুপ্রভাত আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো শ্রীকৃষ্ণই অর্জুনক কৈছে পার্থ যিজনৰ সত্য কোৱাৰ সাহস বেছি তেওঁই মানুহৰ অপ্ৰিয় হৈ পৰে প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 31 জানুৱাৰী অসমীয়া লেখেৰে 1943 মাঘ মাহৰ 17 তাৰিখ সোমবাৰ 1994ত শ্ৰীলংকাৰ ৰাজধানী কলম্বত অৱস্থিত এটা বেংকত ভয়াৱহ আত্মঘাতী আক্ৰমণত কমেও 50 জন লোকৰ মৃত্যু হয় 1909 চনৰ আজিৰ দিনটোতে অসমৰ এজন কবি সাহিত্যিক নাট্যকাৰ সংগীতজ্ঞ নৃত্যবিদ চিত্ৰকৰ অভিনেতা আৰু মুক্তিযুঁজাৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ জন্ম হয় 2015ত অসম সাহিত্য সভাৰ 73 সংখ্যক কলিয়াবৰ অধিৱেশনৰ আৰম্ভণি হয় 1600ত ইষ্ট ইণ্ডিয়া কোম্পানী ইংলেণ্ডৰ ৰাণী প্ৰথম এলিজাবেথৰ আদেশৰ দ্বাৰা প্ৰতিষ্ঠা কৰা হয় 1606ত ব্ৰিটিছ সংসদৰ ভৱন ধ্বংসৰ মাষ্টাৰ মাইণ্ড গাই ফকেছে আত্মহত্যা কৰে 1769চনৰ আজিৰ দিনটোতে ফৰাচী মহাকাশচাৰী আন্দে জাক গুৱেৰেনৰ জন্ম হয় 1978চনৰ আজিৰ দিনটোতে প্ৰীতি জিন্দা ভাৰতীয় অভিনেত্ৰীৰ জন্ম হয় 1857ত ৰাণী ভিক্টৰিয়াই কানাডাৰ ৰাজধানী হিচাপে অটাৱাক পচন্দ কৰে 1909ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিখ্যাত মিয়ান হাটান দলং উদ্বোধন কৰা হয় 1847চনৰ আজিৰ দিনটোতে বঙালী সাহিত্যিক শৈক্ষিক সমাজৰ সংস্কাৰক শিৱনাথ শাস্ত্ৰীৰ জন্ম হয় 1963ত ময়ূৰক ভাৰতৰ ৰাষ্ট্ৰীয় চৰাই হিচাপে স্বীকৃতি দিয়া হয় 1968ত নাইডুৱে স্বাধীনতা লাভ কৰে 1961চনৰ আজিৰ দিনটোতে ভাৰতীয় ৰাজনীতিক বিহাৰৰ প্ৰথম মুখ্যমন্ত্ৰী কৃষ্ণ সিঙৰ মৃত্যু হয় 1943চনত ছোভিয়েট ৰেড আৰ্মীয়ে 17 মাহৰ বীৰত্বপূৰ্ণ যুদ্ধৰ পিছত জাৰ্মান অধিকাৰৰ পৰা ষ্টেলিনগাৰ্ড পুনৰ দখল কৰে 1944চনত হাংগেৰীয়ে জাৰ্মানীৰ বিৰুদ্ধে যুদ্ধ ঘোষণা কৰে 1868চনৰ আজিৰ দিনটোতে নবেল বঁটা বিজয়ী আমেৰিকান ৰসায়নবিদ থিয়ৰড উইলিয়াম ৰিচাৰ্ডৰ জন্ম হয় 1950চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি হেৰি এছ ট্ৰুবেনে হাইড্ৰজেন বোমা নামৰ বোমা তৈয়াৰ কৰাৰ কাৰ্যসূচী ঘোষণা কৰে 1952ত মৌলানা ভাসানীৰ অধ্যক্ষতাত সৰ্বদলীয় কেন্দ্ৰীয় ৰাষ্ট্ৰীয় ভাষা কৰ্মী পৰিষদ নামৰ এটা ৰাজনৈতিক দল গঠন কৰা হয় 2015চনৰ আজিৰ দিনটোতে আমেৰিকান অভিনেত্ৰী জিলাবেট স্কটৰ মৃত্যু হয় 1972ত স্বাধীনতা সংগ্ৰামীসকলে ঢাকাত প্ৰধানমন্ত্ৰী শ্বেখ মুজিবুৰ ৰহমানৰ ওচৰত অস্ত্ৰ সমৰ্পণ কৰে 1972ত হাংগেৰী অষ্ট্ৰেলিয়া ফিজি আৰু নিউজিলেণ্ডৰ দ্বাৰা বাংলাদেশক এখন স্বাধীন দেশ হিচাপে স্বীকৃতি দিয়া হয় চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ।